Hello everyone! I'm the Adirati, Barasai Baratavan Mozart, Asu Bahirot, Karan Amisai, so not lights! গ্ৰীণলেণ্ডৰ ফাৰ্ষ্ট ভিডিঅ' পৰাই আমি ভাবি আছিলোঁ নৰ্ডাৰ্ণ লাইটছ দেখা পাম নেকি, কিন্তু যেতিয়া পৰাই আমি গ্ৰীণলেণ্ড আহি পাইছোঁ মানে স্কাইজবোৰ এনিটাইম ক্লাউডিয়ে আছিলে আৰু ক্লাউডি থাকিলে মানে ভিজিবিলিটি কম, গতিকে নৰ্ডাৰ্ণ লাইটছ দেখা মানে কোনো চান্সেই নাছিলে। সেইকাৰণে এভৰি নাইট মানে আমি নৰ্ডাৰ্ণ লাইটছ অপেক্ষা কৰি কিন্তু ছেডহে হৈছিলোঁ মানে। পিছে এইটো বাদ দিলে গ্ৰীণলেণ্ডৰ কিন্তু বাকী চব ঠাই আমি বহুত এনজয় কৰিলোঁ, আইচ শ্বীটেই হওক বা ইলুলিজাটৰ ধুনীয়া আইচ ফিয়ৰ্ড আৰু তাৰ স্ন'ফলেই হওক। আমি কিন্তু ইচ নাইট মানে ইণ্টাৰনেটত এইকেইটা ৱেবছাইট আমি সদায় ফ'ল' কৰিছিলোঁ, য'ত মানে ফ'ৰকাষ্ট দিয়া থাকে যে ৰাতি আমি নৰ্ডাৰ্ণ লাইটছ দেখা পাম নে নাপাম। আমাৰ গ্ৰীণলেণ্ড এৰি যোৱা এদিন আগতে কিন্তু আমি যোনটো ঠাইত আছিলোঁ ইলুলিজাত, তাৰ ওপৰত কিন্তু অৰোৰা ফ'ৰকাষ্ট বহুত ভাল আছিল আৰু সেইটো ৰাতি আমি কিন্তু একদম হাই এলাৰ্টত আছিলোঁ। ফ'ৰকাষ্টৰ মতে ৰাতি 12 বজাৰ পিছত বহুত হাই চান্স আছিলে যে আমি আজি নৰ্ডাৰ্ণ লাইটছ দেখা পাম, আৰু সেই সময়তে আমি হোটেলৰ পৰা বাহিৰলৈ ওলালোঁ। বহুত বতৰটো বেয়া, গোটেই স্ন' ধুমুহা হৈ আছে, এতিয়া আনকি বহুতো বেছি বতাহ হৈ আছে, বহুত ঠাণ্ডা। বহুত ঠাণ্ডাটো আছিলে কিন্তু স্কাইখন আজি ক্লিয়াৰ আছিলে সঁচাকৈ, আৰু অলপ পিছতে আমি আকাশত এটা গ্ৰীণ লাইট গ্ৰীণ টিণ্ট এটা দেখা পালোঁ যি প্ৰগ্ৰেছিভলি মোৰ ক্লিয়াৰ হৈ গৈ আছিলে। এই গ্ৰীণ লাইটটোৱে তাৰপিছত এইটো শ্বেপ ল'লে আৰু তাৰপিছত এইটো শ্বেপতে বহুত দেৰি আমাৰ হোটেলৰ ওপৰত হাৱৰ কৰি থাকিলে। আমি তেতিয়া ভাবিলোঁ যে আৰু বঢ়িয়া ভিউ এটা পাবলৈ ৰাস্তালৈ যাওঁ, আৰু ৰাস্তা গৈ পোৱাৰ পিছতে আমি মানে অৰোৰাৰ এইটো ভিউ দেখিলোঁ। চাওক, এই গোটেই এৰিয়াটোত যেন এই মেগনিফিচেণ্ট নৰ্ডাৰ্ণ লাইটছ বা অৰোৰা বৰিয়েলিছটো নামি পৰিলে, আৰু যিহেতু গোটেই এৰিয়াটোত মানে বৰফ পৰি আছিলে, এই গ্ৰীণ লাইটটো এই বৰফত ৰিফ্লেক্ট হৈ মানে গোটেই এম্বিয়েঞ্চটো মানে পুৰা মেজিকেল কৰি দিলে। আমি ভাবিছিলোঁ হৈ গ'ল, আজি আৰু একো নেদেখোঁ বুলি, কিন্তু তেতিয়াই এয়া হ'ল। এইটো মানে সঁচাকৈ ইনক্ৰেডিবল আছিলে। নৰ্মেলি ভিডিঅ'বোৰত অৰোৰা বৰিয়েলিছ বহুত লাইট দেখে, কিন্তু এইটো চাওক কিমান ডাঠ দেখিছে, মানে ভাবক ইন ৰিয়েল লাইফ যেতিয়া আমি দেখা পাইছিলোঁ ইমান ডাঠ আছিলে যে ইনক্ৰেডিবল আছিলে। এই নৰ্ডাৰ্ণ লাইটছটো তেতিয়া হয় যেতিয়া সূৰ্যৰ পৰা ছ'লাৰ উইণ্ড যোনবোৰ আহে এইবোৰ আৰ্থৰ মেগনেটস্ফিয়াৰ লগত ইণ্টাৰেক্ট কৰে, আৰু এইটো ইফেক্ট চবতকৈ বেছি হয় আমাৰ প'লত, নৰ্থ প'ল বা চাউথ প'লত। নৰ্থ প'লত যোনটো এৰিয়া আছে এই আৰ্কটিক চাৰ্কলটো, এই এৰিয়াটোৰ ভিতৰত থকা ঠাইবোৰত বিৰাট ভালকৈ দেখা পায়। ফৰ এক্সাম্পল নৰৱে হওক, ফিনলেণ্ড হওক, ছুইডেন হওক, আইচলেণ্ড হওক, বা আমি য'ত আছোঁ ইলুলিজাত মানে গ্ৰীণলেণ্ডত। আমিতো নৰ্ডাৰ্ণ লাইটছ তলৰ পৰা এনজয় কৰিছোঁ, কিন্তু কোনোবা যদি পৃথিৱীৰ ওপৰত থাকে, ভাবি লওক ISS ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত, সি কিন্তু এনেকৈ দেখা পাব। চাওকচোন মেজিকেল নহয়নে? আমি যি 1.5 ঘণ্টা এই নৰ্ডাৰ্ণ লাইটছটো দেখিলোঁ, বেলেগ বেলেগ শ্বেপত আহিলে নৰ্ডাৰ্ণ লাইটছটো, আৰু অকল গ্ৰীণ কালাৰে নহয় পাৰ্পল কালাৰো আহিছিলে, যেনেকৈ ইয়াত আৰু পাৰ্লিয়ে উঠোৱা এই চেলফিখনত। আমি বাৰু ফূৰ্তি কেনেকৈ নকৰিম? সেইটোতো পিছে ৰাতিৰ কথা আছিলে। আমাৰ ৰাতিপুৱাৰ প্লেন আছিলে, যোৱা ভিডিঅ'ত যে দেখাইছিলোঁ ইলুলিজাটৰ আইচ ফিয়ৰ্ডটো, আইচ ফিয়ৰ্ডত এটা বোট ট্ৰিপ কৰা। সেইকাৰণে আমি ৰাতিপুৱাই ৰেডি হৈ হোটেল আৰ্টিকখন এৰি পেলাই এই ভেনখনত আমি গ'লোঁ ইলুলিজাটৰ হাৰ্বৰটোলৈ। এজ ইউজুৱেল স্ন'ৱী কণ্ডিশ্যনছ আছিলে আৰু এইটো ট্ৰিপো এক্সাইটিং আছিলে, কিন্তু আমাৰ কাৰণে হাৰ্বৰত অলৰেডি এই শ্বিপখন ৰখি আছিলে যি আমাক এতিয়া লৈ যাব আইচ ফিয়ৰ্ডটোৰ মাজত আইচবাৰ্গবোৰ ওচৰৰ পৰা চাবলৈ। আমি আছোঁ আজি গ্ৰীণলেণ্ডৰ সেই আইচবাৰ্গবোৰৰ মাজত, জাহাজত উঠি, এয়া জাহাজ আৰু গোটেইখন এইবিলাক আইচবাৰ্গবিলাক, আৰু ইয়াতে মানে বহুত ডাঙৰ ডাঙৰ আইচবাৰ্গবিলাক আছে। আইচবাৰ্গবোৰ ডাঙৰ হ'লে শ্বিপখনো পাৱাৰফুল হ'বই লাগিব। যোনখন জাহাজ টাইটেনিক আছিলে, যাৰ চিনেমাও যে আছে, এই টাইটেনিকখন ডুবিছিলে এনেকুৱা এটা আইচবাৰ্গৰ লগত ক্ৰেছ কৰিয়ে, আৰু এই আইচবাৰ্গটো একচুৱেলি গ্ৰীণলেণ্ডৰ এই আইচ ফিয়ৰ্ডৰ পৰাই আহিছিলে। মানে আমি সঁচাকৈ বহুত ডাঙৰ ডাঙৰ আইচবাৰ্গৰ কথা কৈ আছোঁ। সেইকাৰণে আমাৰ বোট ট্ৰিপটো আৰম্ভণি হোৱাৰ আগতে আমাক কেপ্টেইনে ক'লে যে এইখন শ্বিপ আইচব্ৰেকাৰ শ্বিপ হয়, মানে এনেকুৱা আইচবাৰ্গবোৰ, এটলিষ্ট সৰু সৰু আইচবাৰ্গবোৰ মানে টুকুৰা কৰি যাব পাৰে আগলৈ। তেনেকৈ নিশ্চিন্ত হোৱাৰ পিছতহে মানুহে ভিতৰৰ কেবিনটো এৰি বাহিৰলৈ যোৱাৰ সাহস কৰিলে, আৰু আমিও তেনেকৈ লগতে ওলাই বাহিৰৰ পৰা আইচবাৰ্গৰ ভিউবোৰ এনজয় কৰা আৰম্ভ কৰিলোঁ। বেলেগ মানুহবোৰৰ দৰে আমিও গ'লোঁ শ্বিপৰ ফ্ৰণ্ট পৰ্চনটোত, য'ত ছেইলাৰ্ছবোৰ যেনেকৈ আমি চিনেমাবোৰত যে দেখা পাওঁ মুখত চিগাৰেট লৈ মানে শ্বিপৰ কামবোৰ কৰি আছিলে,
আমার প্ল্যান আছিল যে ফ্রন্টত থিয় হয়ে পেলায় যি আইসবার্গ আহে প্রথমজন আমারে চকুত পড়ক, কিন্তু ফ্রন্ট পোর্শনত থিয় হওয়াটা ইজি নাছিলে, স্পেশালি উইথ দ্য স্নো এন্ড উইন্ড। আমার এই ভয়েজটোর স্টার্টিংত পানীত এই সৰু সৰু বৰফৰ টুকুৰাবোৰ আমি দেখা পালোঁ যোনবোৰ গ্ৰেজুৱেলি ডাঙৰ হ'বলৈ ধৰিলে। কিন্তু আইচ ব্ৰেকাৰ শ্বিপখন কিন্তু বহুত কমফৰ্টেবলি গৈ আছিলে ইহঁতৰ এগেইনষ্টত, আৰু আমি এইটো লক্ষ্য কৰিলোঁ যে শ্বিপখনৰ কাষত মানে চৰাইবোৰো উৰি থাকে, মানে উৰি ভাল পাইছেগৈ শ্বিপ এখনৰ ওচৰত। দূৰৰ পৰা দেখাত একচুৱেলি সেইবোৰ আইলেণ্ডছ লাগে, কিন্তু একচুৱেলি ওচৰ গৈ পালেহে গম পায় যে এইবোৰ একচুৱেলি ডাঙৰ ডাঙৰ আইচবাৰ্গে, আৰু চবে মানে এই আইচবাৰ্গবোৰৰ ফটো লোৱাতে লাগি গ'ল। আৰু অফক'ৰ্ছ ফটো নল'বও কিয়, কাৰণ এইবোৰ একদম নেচাৰেল ৱাণ্ডাৰ হয়, আৰ্টিফিচিয়েল ৱাণ্ডাৰ নহয়, আৰু দেখাত ইমান ধুনীয়া আৰু ইমান ইউনিক প্ৰত্যেকটা শ্বেপ। এনেকুৱা এটা ট্ৰিপ কৰিব হ'লে সময় লৈ আহিব লাগে হাতত, আৰু আমিও তেনেকৈ সময় লৈ আহিছোঁ, মানে 15-20 দিন সময়, কাৰণ ক'ব নোৱাৰি ন এইবিলাক চব, মানে আজি দিন ভাল থাকিব কাইলৈ দিন বেয়া থাকিব, তেনেকৈ ট্ৰিপবিলাকো পিছুৱাই পিছুৱাই গৈ থাকে। আমাৰে এতিয়া তিনিটা বাইছ তিনিটা ট্ৰিপ পিছুৱাই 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 ফাইনেলি আজি এটা আছে, আৰু এটা হেলিকপ্টাৰ ট্ৰিপ আছিলে আমাৰ, সেইটোও হয়তো আমি কৰিব নোৱাৰিম, কাৰণ বতৰ এয়াহে আৰু, কোনো এনেকুৱা বতৰত হেলিকপ্টাৰ টোৰ কৰাব, ত' সেয়াই আৰু ভাগ্য লাগে। আইচবাৰ্গবোৰটো এতিয়া দেখা পাই আছিলোঁ, আৰু এতিয়া আমি ব্লু কালাৰ আইচবাৰ্গবোৰ দেখা পাই আছিলোঁ। চাওকচোন কিমান ধুনীয়া লাগে, যেন কিবা ডিস্কো লাইট তলত জ্বলি আছে, সেইকাৰণে চাগে ডিস্কো বে কয় নেকি এইখিনি। কিন্তু একচুৱেলি ব্লু কালাৰটো এইটো কাৰণে হয়, কাৰণ এই আইচবাৰ্গবোৰত অক্সিজেনৰ ভলিউমটো বহুত বেছি, সেইকাৰণে ব্লু স্পাৰ্কল কৰে। পিছে আমাৰ এইখিনি ঠাইতে হিন্দী চিৰিয়েলৰ দৰে এটা মোমেণ্ট এটা হ'ল এইটো। শ্বিপৰ কেপ্টেইনে কোৱা মতে বেলেগ দিনৰ তুলনাত আজি বোলে ৱেভছবোৰ কম, কিন্তু তথাপিও ৱেভছবোৰ আছে, এয়া চাওক। আৰু স্পেচিয়েলি এই আইচবাৰ্গটোৰ কম্পেৰিজনত চাওক যে ৱেভছবোৰ আছে, আৰু কেতিয়াবা আইচবাৰ্গটো ৱাটাৰ চাৰ্ফেচৰ তলত যায়, ওপৰত আহে, গতিকে ঢৌবোৰ আছে। আৰু এইটোৰ পৰা পাৰ্লিয়ে কিন্তু অলপ প্ৰব্লেম পাব ধৰিলে পিছলৈ। যিয়ে নহওক, আমি এটা আইচ ফিয়ৰ্ডৰ এনেকুৱা এটা এৰিয়াত আহি পালোঁ য'ত আইচবাৰ্গবোৰৰ চাইজ মানে প্ৰকাণ্ড আছিলে। এইবোৰ মানে আইচবাৰ্গ নহয়, যেন আইচ মাউণ্টেইনে হওক, আৰু শেষত মানে মাউণ্টেইনো নহয়, মানে ডাঙৰ আইচ ৱাল এখন আমি আহি পালোঁ। গ্ৰীণলেণ্ডৰ বহুত ফটোৰ ভিতৰত আমি এই আইচ ৱালখনো গ্ৰীণলেণ্ড অহাৰ আগতেই দেখিছিলোঁ, আৰু নিজে আজি দেখা পাই কিন্তু বহুত অসম লাগিলে মানে। আৰু অকল আইচ ৱালখনে নহয়, তাৰ ওচৰৰ আইচবাৰ্গবোৰকে চাওকচোন, ইমান ডাঙৰ যেন মানে গোটেই কলনী বা গোটেই চিভিলাইজেশ্যন এটা যেন থাকিব পাৰে এই আইচবাৰ্গটোৰ ওপৰতে। বিৰাট এটা হামলিং ফিলিং যেতিয়া এইবোৰ বস্তু নিজে দেখি পেলাই আমি ৰিয়েলাইজ কৰোঁ যে নেচাৰে বৰফ পেলাই পেলাই ইমান ডাঙৰ লেণ্ডমাৰ্ক ক্ৰিয়েট কৰি দিব পাৰে। এনেকুৱা এটা লেণ্ডমাৰ্ক য'ত হাজাৰ হাজাৰ মানুহ থাকিব পাৰে, কিন্তু ইফালে আমি মানুহে সৰু সৰু মাটিৰ টুকুৰাৰ কাৰণে কাজিয়া কৰোঁ, এইটো সঁচাকৈ বিৰাট হামলিং ফিলিং। পিছে এই মেজেষ্টিক বেকড্ৰপটোতে আমাৰ কেপ্টেইনে আমাক আইচ ফিয়ৰ্ডৰ আৰু অলপ হিষ্ট্ৰী দিলে, বেকগ্ৰাউণ্ড দিলে, আৰু তাৰপিছত আমি কৰিলোঁ চিয়াৰ্ছ উইথ দিছ ড্ৰিংকছ, য'ত এই আইচ ফিয়ৰ্ডত উপঙি থকা বৰফৰ টুকুৰা এটাই দিয়া গৈছিলে, আৰু সঁচাকৈ বিৰাট টেষ্টি আছিলে ড্ৰিংকছটো। আৰু ড্ৰিংকছটোৰ যেন মেজিকেল প্ৰপাৰ্টিও আছিলে এয়া শুনক। ফাইনেলি যোৱা ৰাতি নৰ্ডাৰ্ণ লাইটছ দেখিলোঁ, বহুত বেছি মনটো ভাল লাগি আছে। আৰু আজি হৈছে চেক আউট কৰা আমাৰ সময় হোটেলৰ পৰা,
বহুত মানে অলপমান মনটো বেয়া লাগি আছিলে। ফাইনেলি গোটেইখিনি আমাৰ এক্টিভিটিজ যিখিনি ভাবি আহিছিলোঁ গোটেইখিনি কৰা হ'ল, আৰু যিখিনি ইয়াতে কৰিব বুলি লৈছিলোঁ আৰু হেলিকপ্টাৰটোৰ, সেইটো আনফৰ্চুনেটলি নহ'লে, মানে ভাগ্যত নাছিলে চাগে। হয়তো বহুত ভাল সময় কটালোঁ ইয়াত, বহুত বহুত ভাল সময় কটালোঁ গ্ৰীণলেণ্ড। দেন ভিডিঅ'যোৰ চাই বাৰু আপোনালোকে কেনেকুৱা পাইছে জনাব আকৌ দেই। চ' এতিয়া আমি গৈ আছোঁ ইলুলিজাটৰ এয়াৰপোৰ্টলৈ, য'ৰ পৰা আমি এতিয়া আমাৰ ৰিটাৰ্ণ ফ্লাইট ধৰিম বেক টু কেংগেলুছৱাক। আৰু এইটোৱে আছিল আমাৰ গ্ৰীণলেণ্ডৰ গোটেই ট্ৰিপটো। চ' আমাৰ ফালৰ পৰা গ্ৰীণলেণ্ডৰ পৰা এতিয়া বাই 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 বাই।